অসমৰ মানুহে যে বিজেপিৰ বিৰুদ্ধে ভোটদান কৰিলে, বিজেপিৰ বিপৰীতে যে কথা কলে, তাৰ প্ৰধান এটা কাৰণ হল হিমন্ত বিশ্ব শৰ্মা আৰু হিমন্ত বিশ্ব শৰ্মাৰ সাংগু পাংগু বিলাকৰ অহংকাৰ। আজি হিমন্ত বিশ্ব শৰ্মাই যেতিয়া কৈ দিয়ে যে মই আপোনালোকক আমুক দিম, মই আপোনালোকক তামুক দিম, মই আপোনালোকক তামুক দিছো, গুচুক দিছো, পুচুক দিছো, মানে কোনে কৈছে? এজন ৰজাই কৈছে। কাক কৈছে? প্ৰজাক কৈছে, গণতন্ত্ৰত কোৱা নাই। ৰাইজৰ টকাৰে যে তেখেতে এখন আঁচনিহে ঘোষণা কৰিছে সেই কথাটো তেখেতে কোৱা নাই। তেখেতে যেন গোটেই ৰাইজখিনি কিনি পেলালে এখন আঁচনি দি, মই আমুক দিছো, মইহে দিছো, মোৰ বাহিৰে কোনে দিব পাৰিব, সেই অহংকাৰেৰে তেখেতসকলক ডুবালে। হিমন্ত বিশ্ব শৰ্মাই বাৰম্বাৰ কৈ আছিলে যে মই আহোমৰ কাৰণে আমুক কৰিছো, লাচিত বৰফুকনৰ ছেমিনাৰ পাতিছো, লাচিত বৰফুকনৰ ৰচনা প্ৰতিযোগিতা পাতিছো, লাচিত বৰফুকনৰ ষ্টেচু বনাইছো, মোক কিয় আহোমে ভোট নিদিব, যোৰহাটত আমি জিকিমেই, এই দম্ভ তেওঁলোকৰ আছিলে। কিন্তু যোৰহাটৰ আহোম মানুহে, স্বাভিমানী আহোম মানুহে ভাবিলে যে লাচিত বৰফুকনে দেশৰ কাৰণে ইমান কাম কৰিছে, দেশখন বচাই গৈছে, দেশখন মোগলৰ পৰা বচাই গৈছে, সেই লাচিত বৰফুকনৰ কাৰণে সামান্য এটা কাম কৰিছে, সেই সামান্য কাম কৰাৰ পাছতো যদি তেওঁলোকে লাচিত বৰফুকনক যদি এনেকুৱাকৈ অপমান কৰিব পাৰে, আহোম জাতিক যদি ব্লেকমেইল কৰিব পাৰে, এইটোতো কেতিয়াও মানি ল'ব পৰা কথা নহয়। এই অহংকাৰৰ পতন ঘটিলে আজি যোৰহাটত। সেইকাৰণে মই বাৰম্বাৰ কৈছো যে 2024 চনৰ লোকসভাৰ নিৰ্বাচনটো হ'ল বিজেপিৰ অহংকাৰ, বিজেপিৰ সাম্প্ৰদায়িক ৰাজনীতি, বিজেপিৰ ফেচিবাদ আৰু বিজেপিৰ দম্ভৰ পতন। এইটো হ'ল পতনৰ আৰম্ভণি। আপোনালোকে এই অহংকাৰৰ কথাটো আমি কোৱাৰ এতিয়া প্ৰয়োজন নাই। বিজেপিৰ লিডাৰবিলাকেই এতিয়া বিজেপি দলটো যে অহংকাৰী হৈ পৰিছে এফালৰ পৰা কৈ আছে। কালি মৃণাল শইকীয়া ডাঙৰীয়া বিধায়ক, তেখেতে স্পষ্টভাৱে বিজেপি কিমান অহংকাৰী হৈ পৰিছে সেই কথা কৈছে। কালি সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই অপেনলি, প্ৰতিদিন টাইমত অপেনলি বিজেপিৰ নেতাবিলাক কিমান অহংকাৰী হৈ পৰিছে সেইটো কথা কৈছে। অশোক শৰ্মা ডাঙৰীয়া, তেখেতে অত্যন্ত অপেনলি কৈ দিছে যে মুখ্যমন্ত্ৰী আৰু তেওঁৰ সংগু পাংগুবিলাকৰ অহংকাৰেই বিজেপি দলটোক ডুবাব। ৰাজেন গোহাঁই অতি স্পষ্টকৈ কৈ দিছে যে বিজেপি দলটোত হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁ সাংগু পাংগুবিলাকৰ অহংকাৰেৰে ডুবাব। মৃণাল শইকীয়াই কৈছে যে বিজেপি ডুবাইছে পৰিভ্ৰমী চৰাইবিলাকে, নতুনকৈ অহা কংগ্ৰেছীবিলাকে। গতিকে আমি দেখিবলৈ পাইছোঁ যে এই মুহূৰ্তত আমি দেখিবলৈ পাইছোঁ যে বিজেপিৰ কালি অহংকাৰৰ পতন ঘটিছে, বিজেপিৰ কালি সাম্প্ৰদায়িকতাৰ পতন ঘটিছে, বিজেপিৰ যি সাম্প্ৰদায়িক মেৰুকৰণৰ ৰাজনীতি, বিষবাষ্প বিয়পাৰ ৰাজনীতি, সেইটোৰ পতন ঘটিছে। আৰু সেইকাৰণে এই মুহূৰ্তত মই ভাবোঁ যে অসমৰ ৰাইজক আমি সকলোৱে কংগ্ৰেচুলেট কৰা দৰকাৰ, আমি সকলোৱে অভিবাদন জনোৱা দৰকাৰ যে অসমৰ ৰাইজ সাম্প্ৰদায়িক ৰাজনীতিৰ মোহৰ পৰা আঁতৰি আহি এটা বিবেকৰ সংগ্ৰাম তেওঁলোকে গঢ়ি তুলিলে। আৰু সেইকাৰণে 2024 চনৰ যি আমাৰ জয়, বিৰোধী পক্ষৰ যি জয়, এই জয় আমাৰ দলবিলাকৰ জয় নহয়, ই অকল জনতাৰ জয়। সেই কথাটোকে ক'বৰ কাৰণে মই আপোনালোকক নিমন্ত্ৰণ কৰি আনিলোঁ। আচলতে কালি অকল তিনিটা সমষ্টিত কালি বিজেপি পৰাজিত হোৱা নাই। ধুবুৰীত তেওঁলোক অকল পৰাজিত হোৱা নাই, নগাঁৱত তেওঁলোক কেৱল পৰাজিত হোৱা নাই, আৰু যোৰহাটত তেওঁলোক কেৱল পৰাজিত হোৱা নাই, লগতে আৰু এটা লোকসভা সমষ্টিত কিন্তু তেওঁলোক পৰাজিত হ'ল। এই তিনিটাত ভোটত পৰাজিত হ'ল, আন এটাত নৈতিকভাৱে পৰাজিত হ'ল। কোনটো সমষ্টিত জানেনে? ডিব্ৰুগড় লোকসভা সমষ্টি। ডিব্ৰুগড় লোকসভা সমষ্টিত অসমৰ মুখ্যমন্ত্ৰীয়ে সৰ্বানন্দ সোণোৱালক হৰুৱাবৰ কাৰণে সকলো ব্যৱস্থা কৰিছিল। মই যদি এটা মাত্ৰ প্ৰমাণ দিব খোজো, এটা প্ৰমাণ দি দিলেই আটাইতকৈ ডাঙৰ প্ৰমাণ, যে সৰ্বানন্দ সোণোৱালৰ আটাইতকৈ ঘনিষ্ঠ যিজন মানুহ MLA, তেওঁৰ যিজন PSOৰ নিচিনা তৰংগ গগৈ, তৰংগ গগৈ সমষ্টিতে সৰ্বানন্দ সোণোৱালে আটাইতকৈ কম ভোট লাভ কৰিছে। আপোনালোকে হয়নে নহয় চাওক, নাহৰকটীয়াত মাত্ৰ বিজেপিয়ে 3000 নে 4000 ভোটতহে লিড লৈছে। তাৰমানে তেওঁলোকে যাতে সৰ্বানন্দ সোণোৱালক ভোট নিদিয়ে তাৰ ব্যৱস্থা কৰিব খুজিছে।
আপনাদের সকলে জানে যে হিমন্ত বিশ্ব শর্মায় তার এম এল এ বিলাকক যান তিনচুকিয়া আর ডিব্রুগড় এম এল এ আসলে নির্দেশ দিয়ে দিছিল যে তোমালে বেশিকে না খাটিবা, খুবাবর কারণে চেষ্টা করেছিল। আনকি চাহ জনগোষ্ঠীর ভোট বিভাজন করবর কারণে টেকটিক্স করেছিল, সেই কথা মানে মুকলিকে বেশিকে বহলাই নক কি করেছিল আপনাদের সকলে জানে। তাতক ডর কথা আসলতে যা 7 এপ্রিল তারিখে মরাণর পোলো ফিল্ডল ভারতের প্রধানমন্ত্রী সর্বানন্দ সোণোয়ালের কেম্পেইনিং কারণে অহার কথা আছে। হিমন্ত বিশ্ব শর্মায় কারসাজি করে প্রধানমন্ত্রীর ভ্রমণও বাতিল করেছে যাতে সর্বানন্দ সোণোয়াল হারে। অমিত শাহ আহিছিল যেটা আপনাদের সকলে জানে যে অমিত শাহে যেটা ডিব্রুগড়ত যেটা কেম্পেইন করবলে আহিছিল, কেম্পেইন করবলে আহতে সদায় কেম্পেইন করবলে আহিলে ক্যান্ডিডেট জনক লগর গাড়িখনত উঠাই গুয়াহাটীত কেম্পেইন করবলে আহিছে বুজিলি কলিতা মেজিক গাড়িখনত উঠাই লৈছে, শিলচর কেম্পেইন করবলে গৈছে তাতো আপনার ক্যান্ডিডেট জনক উঠাই লৈছে, কিন্তু ডিব্রুগড়ত সর্বানন্দ সোণোয়ালক অমিত শাহে লগত রখা নাই। সর্বানন্দ সোণোয়ালক পরাজিত করিবর কারণে চেষ্টা করেছিল কিন্তু কিবা কারণত সর্বানন্দ সোণোয়াল জিতি গেল। গতি প্রাকটিক্যালি আসলে 4টা লোকসভা সমষ্টির কালে হিমন্ত বিশ্ব শর্মার অহংকার গর্ব আর এই যে সদায় কই থাকে যে মই সব করে দিব পারো, মই ম্যানেজ করে দিব পারো, মই জিকালে জিকাব পারো, করবালে করব পারো, এই যেটা দম্ভ অহংকার এনেক পতন ঘটেছে।